পখিলা আছে এটা ডাঙৰ আছে না এটা সৰুটো এটো কি সৰুটো মতা পখিলা সৰুটো মতা আৰু এটো মাইকি এটো মাইকি এটা কিমান কিমান সময় থাকিব এতে ইহতে 12 ঘণ্টা থাকিব 12 ঘণ্টা থাকিব না কেতিয়াৰ পৰা এটো মিটিং কৰিছে এটো ৰাতিপুৱাৰ পৰা হৈছে ৰাতিপুৱাৰ পৰা হৈছে ৰাতিপুৱা 5টা বজাৰ পৰা নিজে নিজে উৰি আহি ইয়াতে মিটিং কৰিছে নিজে নিজে নমস্কাৰ হম অপৰ্ণা দৰ্শিল আজি আপোনাক দেখাব ওলাইছো এৰি খুটাটো কেনেকুৱাকে মেচিনত স্পিনিং কৰা হয় বলা পাত হয় এই দুটা পাত এটু এৰি এটু এৰি এটু মুগা দুটা কালার কি হৈছে এই দুটা কালার দুটা ভেরাইটি থাকে এখানে দুটা কালার আছে ভেরাইটিস দুটা না বস্তু একই হবে বস্তু একই হবে আচ্ছা ইয়ারো কিছু এৰি এটা হোয়াইট এটা কোন মানে গোল্ডেন টাইপৰ ন রেড টাইপৰ রেড নহয় ঠিক বাৰ জি হওক এই এটু কিন্তু হুটাটো একই কালারে হবে হোয়াইট হুটাটো কাটিলে আপোনাৰ হোয়াইট হয় হোয়াইট হবে এটু চাই লও এটু এৰি হয় এটু এৰি হয় স্পিন কৰিব মেচিনত তেতিয়া কিন্তু খুটাটো হোয়াইট হ'ব দুইটাৰে আৰু আপোনাক ঠিক এটো পাটটো হল এটো পাটটো সেম এটো সাপ সেম এটো বেলেগ এটা আছে এটো বেলেগ যদিও দেখাত বেলেগ কোৱালিটিটো একে প্লাস খুটাটো লাষ্টৰ ফালে হোয়াইট হ'ব কাটি মুগাই দেখিছে অলৰেডি আপোনকে ইয়াৰে এখন চাটত দেখিছে মুগাৰ সম্পূৰ্ণ লাইফ সাইকেলটো দি আছে এটো ফার্স্ট পখিলাটো বনি হল এইটো ফার্স্ট স্টেজ সেকেন্ড স্টেজ থার্ড স্টেজ ফোর্থ ফিফথ তারপর কোকন হল ইয়াতে খুটা ইয়ার মুগার বিষয়ে আমি একটা নমস্কার আমি একটা ভিডিও বানাইছে ইয়ার লিঙ্কটা আপনারা দিয়ে দিচ্ছি স্ক্রিনে অনুগ্রহ করে চাই দেব আজি তিনিদিন হল পকিবলৈ আৰম্ভ কৰা এইটো এতিয়া পকাবলো এই পকাবলোটো মই আনিছো ইয়াক আমি কি কৰিম ই বাঁহ সাজিব ইয়াক বাঁহ সজাৰ বাবে আমি আমাৰ পুৰণা ট্ৰেডিশ্যনেলত আমি ইয়াক ৰাখি দিলোঁ তাৰে ভিতৰত লক্ষণ আছে কেনেকুৱা এৰি পলু পকে ৰাতিপুৱা 9 বজাৰ পৰা 12 বজালৈ ই ওপৰ ফালে উঠিব আচ্ছা এই খাদ্য নাখায় যিমান পাৰে সিমান ওপৰত উঠিব সহজ উপায় নেক্সট আৰু এটা উপায় আছে এইটো বস্তু যদি আমি কামৰ ওচৰত এনেকে বজাই চাওঁ তেতিয়া ইয়াক খৰখৰীয়া এটা মাত ওলাব যিটো খৰখৰীয়া মাত আপোনালোকে এতিয়া প্ৰত্যেকটো মানে পোক আপোনালোকে কামৰ ওচৰত বজাই চাব নোৱাৰে গতিকে এজ এ হল আপোনালোকে কি চাই যে পকিছে এজ এ হল ওপৰ ফালে দৌৰিব এদিক আমি খাদ্য বা যোগান ধৰিব লাগে গছৰ পৰা চিঙি আনি আৰু মুগা পলুটো আমি কি কৰিব লাগে জন্মাৰ লগে লগে আমি গছত উঠাই দিব লাগে খাদ্য বৃক্ষ তাত উঠাই দিব লাগে আৰু সেই এমাহ আমি খাদ্য বৃক্ষৰ তলত সিহঁতক ৰখি থাকিব লাগে আৰু সিহঁতক আমি ৰখি নাথাকিলেও হয় যিহেতু ই ইন্দোৰ চলাই চিনি গোটেই নাপায় আমাৰ এৰিটো যেতিয়া কণী আহিব কণী হ'ব কণী বিচাৰি কিন্তু কি কৰিব ফাৰ্ষ্ট ষ্টেজত আমি সৰু সৰু পাতি বস্তুটো আপোনাৰ মুগাৰ হিচাপে মুগা তল আৰু এৰি পলুটো ৰাতিপুৱা 9 বজাৰ পৰা 12-12.5 বজালৈকে সি ওপৰ ফালে দৌৰে মুগাটো যেতিয়া পকিব সিহঁতে ওপৰৰ পৰা তললৈ নামিব সন্ধিয়া নামে আৰু সিহঁতে
মেল হয় মতা হয় এইটো হল ফিমেল ডাঙৰটো ফিমেল ইয়াতে কেতিয়া পৰা মিটিং হৈছে ৰাতিপুৱা 5 বজাৰ পৰা হয়তো পাৰ পাখি বা চৰাই পাখি বুলি ক'লো চৰাই পাখি নহ'লে একেবাৰে কোমল তুলা জাতীয় কণীখিনি একোখনি চুপ কৰি ৰাখি দিম নেক্সট আকৌ 7 দিন পিছত বা 5 দিন পিছত এইটো টেম্পাৰেচাৰৰ ওপৰত লক্ষ্য ৰাখি আপুনি সিহঁতে এইটো পাতৰ কুকুন হয় আৰু ইহঁতে খায় এডাল গছৰ পাত খায় এইটো এইটো পাত হয় এইটো ইহঁতে খাব এইটো নুনি গছৰ পাতটো এইটো এৰি আৰু এইটো ইয়াৰে পলুটো খায় এইটো এৰা পাত মুগা মুগাই খায় এইটো এইটো চুম গছ এইটো চাইলে এইটো চুম গছৰ পাত খায় এইখিনি হৈছে চুম গছৰ পাত এইটো মুগা নেকি এইটো মুগা ইয়াক আমি মুগা মানে কি ই চুম গছৰ পাতটো খায় আৰু লগতে চুম গছত ইয়াক কি হয় ফাইনেল হোৱাৰ পিছত ইয়াক আমি কি মানে কি বাঁহ সাজিবলৈ এই পাতখিনি দি দিওঁ শুকান পাত মানে মুগাটো কি খাব চুম গছৰ চুম গছৰ পাতে খাব আৰু আৰু কি গছৰ পাত চোৱাল গছৰ পাত মুগাই খায় চুম গছ আৰু চোৱাল গছ এৰি কি খায় এৰি খায় এৰা গছৰ পাত আৰু কেচাৰ গছৰ পাত এৰি পলু খায় এইটো এইটো এৰা গছ আৰু এইটো কেচেৰু গছ এইটো কেচেৰু এই দুটাৰ পাত খায় এৰি এৰি হয় এইটো এৰিটো এতিয়া ইয়াতে আপোনালোকৰ কটাটো কেনেকৈ কাটিছে এইটো দেখাই দিম এইটো কাটি ইয়াৰ ষ্টাৰ্টিংটো কওকচোন কি কৰিম এইটো বইল কৰিব লাগিব বইল কৰিব কিমান সময় বইল কৰিব বইল ধৰক 20 মিনিট সময় এইটো যেতিয়া বইল কৰিব প্ৰায় 20 মিনিট তাৰপিছত অকণমান চ'দাটো দিব দিয়াৰ পিছত এইটো এনেকৈ হাতেদি ঠেকেচি মাৰে এনেকৈ ঠেকেচি দিয়ে তাৰমানে এনেকৈ ঠেকেচি ঠেকেচি ইয়াৰে সূতাটো উলিয়াই আনে মুগাৰটো অকণমান ডিফাৰেঞ্চ ইয়াৰটো অকণমান ডিফাৰেঞ্চ এতিয়া এইটো আমি এতিয়া স্পিন কৰিম মুগাটো এনেকুৱাকে নোৱাৰি দেই মুগাটো এনেকুৱাকে নোৱাৰি অকল ইয়াতে এৰি পাৰি আৰু কি পাৰি পাতটো পাৰি আৰু এৰি পাৰি পাতটো যেতিয়া পকিব পাতৰ পলুটো তেতিয়া কি হয় পাতৰ পলুটো যেতিয়া পকে আমি তাত ফাইনেলি গম পাওঁ খাদ্য নাখায় নাখায় কাৰণে তাৰ মানে কি মগজুটো ঘূৰাই থাকে মূৰটো ঘূৰাই থাকিব তাৰমানে তেতিয়া তাক আমি তাৰ পৰা উঠাই আনি এই মাউণ্টে যাতে তেতিয়া আপুনি আনি পেলাই ইয়াতে থৈ দিলে
ইয়াতে থৈ দিয়া পিছত কিতে ইজি হয় ইয়াতৰ পাইৰটো কৰিব আচ্ছা আচ্ছা আমাৰ হাইব্ৰিড মানে কি ইয়া কৰা যেতিয়া আমি কালেকচন কৰিম তেতিয়া ইজি হয় মানে কি উলিয়াই থাকে বাৰটা দুদিন উলিয়াই এটো সকৰি পেৰা ও সকৰি পেৰা ইয়াতে থৈ দিছে সাত হৈছে কিমান দিন থাকিব এটো এটো 15 দিন থাকিব 15 দিন থাকিব ন তাৰ পিছত কিছু কিছু উলাই আছে কিছু এটা পপিলা উলাই আছে ইয়াৰ পৰা কিছু আমাৰ কিছু মানে ইয়াতে মেটিং কৰে ইয়াতে উলাই পেলাই ইয়াৰ ভিতৰতে মেটিং কৰিব আর যখন নেসারলি কইলে কইলে যখন নকর আপনাকে হাতে দি কইবে না তার ভিতর যে দুর্বল থাকে হেতু নলাই বেশি গরমর কারণে কিন্তু গরমর কারণে কি হ্যাঁ নহল মানে মরি থাকে ফ্যানর ফ্যান দি হত ঠান্ডা করে রাখার ব্যবস্থা নাই ব্যবস্থা নাই নাই না এনি পানি থাকে দিতে ফ্যান দিলে হত পাখি উঠে না পুরো নেসারলি ফ্যান দিলে পাখি ভাঙিব ওদি কি এনে কি আর জি হয় জি না এই সেটু নেদল কে মুখা কাটে আর ইয়াতে আসি গলি মুগা রিলিং মেশিন রাখিবো দে